যি মানুহে নিজৰ পত্নী পেয়সীৰ প্ৰতি মোহ ৰাখে এই ভিডিঅ'টো এবাৰ চাব আমি কেতিয়াও নকওঁ পত্নীক প্ৰেম নকৰিব প্ৰেম কৰক কিন্তু এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি বহুত কথাই জানিব পাৰিব আজি যিটো কাহিনী প্ৰস্তুত কৰিছোঁ সেই কাহিনীটো তুলসী দাসৰ কাহিনী তুলসী দাসৰ নাম নিশ্চয় সকলোৱে শুনিছে তেওঁ বহুত ডাঙৰ সন্ত আছিল ৰামচৰিত মানচ তেওঁৰেই সৃষ্টি তুলসী দাসৰ জীৱন এসময়ত সাধাৰণ মানুহৰ দৰেই আছিল সামান্য ডেকা হোৱাৰ সময়তেই বিয়া পাতি দিয়া হৈছিল তুলসী দাসক তুলসী দাসৰ পত্নীৰ নাম ৰত্নাৱলী বিয়াৰ পিছত পত্নী ৰত্নাৱলীক পাগলৰ দৰে ভাল পাবলৈ ধৰিলে তুলসী দাসে যেতিয়াই গোটেই দিন গৰু চৰাই আহি ঘৰত নিজৰ পত্নীক নাপায় তেতিয়াই বহুত চিন্তা হৈ যায় তুলসী দাসৰ ঘৰত পত্নীক নাপায় চাৰিওফালে বিচাৰি থাকে তুলসী দাসে যেতিয়া পত্নীক বিচাৰি পায় তেতিয়াহে তেওঁ শান্তিৰে উশাহ ল'ব পাৰে যেতিয়াই তেওঁ গৰু চৰাবলৈ যায় তেতিয়াই অনবৰতে পত্নীৰ নামেই উচ্চাৰণ কৰি থাকে দিনৰ দিনটো পত্নীলৈকে মনত পৰি থাকে তেওঁ এদিন গৰু চৰাই সন্ধিয়া যেতিয়া তেওঁ ঘৰলৈ আহিল তেওঁৰ পত্নী ৰত্নাৱলীয়ে ক'লে স্বামী উৎসৱৰ দিন চমু চাপি আহিছে সকলোকে নিজৰ ককায়েক ভায়েকে নিবলৈকে আহিছে ময়ো এবাৰ ঘৰলৈ যাব লাগিছিল পত্নীৰ এই কথা শুনি তুলসীদাসে ক'লে তুমি যদি মোক এৰি গুচি যোৱা কাৰ সৈতে থাকিম তোমাৰ অবিহনে দেখোন এটা পলো থাকিব নোৱাৰোঁ মই কেনেকৈ থাকিম ৰত্নাৱলীয়ে ক'লে স্বামী কেইদিনমানৰহে কথা কেইদিনমান থাকিতো মই আহিমেই আপুনি কোনো চিন্তা নকৰিব ফূৰ্তি মনেৰে দিনটো গৰু চৰাব আৰু ৰাতি ধুনীয়াকৈ খাই বৈ শুই যাব মই সোনকালেই ঘূৰি আহিম পত্নীয়ে যেতিয়া বহুত বেছি যাব খুজিছিল তুলসীদাসে যাবলৈ দিলে পত্নীক স্বামীৰ আজ্ঞা পাই মাকৰ ঘৰলৈ গ'ল ৰত্নাৱলী পত্নী যোৱাৰ পিছত দিনৰ দিনটো পত্নীৰ নামেই লৈ থাকে তুলসীদাসে ৰত্নাৱলী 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 এনেকৈয়ে দিনটো পাৰ হয় গৰু চৰাই সন্ধিয়া যেতিয়া তুলসী দাস ঘৰলৈ আহে ঘৰৰ দুৱাৰ বন্ধ হৈ থাকে তুলসী দাসে পত্নীৰ নাম লৈ মাতে কিন্তু ৰত্নাৱলী নায়ে তেওঁটো মাকৰ ঘৰলৈ গৈছে পত্নীক নেদেখি তুলসী দাসৰ মূৰ গৰম হৈ যায় পত্নীৰ বাদে তেওঁ একোৱেই নেদেখে পত্নীৰ অবিহনে এক বিন্দু শান্তি নোহোৱা হ'ল তুলসী দাসৰ দৰ্জাখন খুলি যেনে তেনে ঘৰৰ ভিতৰলৈ সোমাই যায় তুলসী দাস ঘৰৰ ভিতৰত তেওঁ একোৱেই দেখা নাপায় কেৱল পত্নীকহে দেখে তেওঁ টোপনি নোহোৱা হ'ল তেওঁৰ চকুৰ সন্মুখত কেৱল তেওঁৰ পত্নীৰ ছবিখনহে ভাহি আহিবলৈ ধৰিলে তেনেকুৱাতে বৰষুণ আহিবলৈ ধৰিলে সেই বৰষুণতে তুলসীদাসে পত্নীক লগ পাবলৈ ব্যাকুল হৈ পৰিল পত্নীৰ কথা ভাবিয়েই তেওঁ দুৱাৰ বন্ধ কৰিলে আৰু পত্নীক লগ পাবলৈ ওলাই আহিল তেতিয়া নিশা বাৰ বাজি গৈছিল ৰাতিৰ দ্বিতীয় পহৰ আৰম্ভ হৈছিল বৰষুণ লাহে লাহে কমিবলৈ ধৰিলে খালী ভৰিৰেই পত্নীক লগ পাবলৈ আগুৱাই গ'ল তুলসী দাস বৰষুণত পথ একেবাৰে বিধ্বস্ত হৈ গৈছিল বোকাময় পথেৰে তুলসী দাস দৌৰি দৌৰি আগবাঢ়িল পত্নীৰ কাষলৈ কাঁইটে বিন্ধিছে শিলে কাটিছে বোকাত সোমাইছে তথাপিও দৌৰি গৈ আধা ৰাস্তা পালেগৈ তুলসী দাস তেনেকুৱাতে সন্মুখত এখন নদী দেখা পালে তেওঁ বৰষুণৰ বাবে ওফন্দি আছিল নৈখন এক প্ৰকাৰ নৈখনৰ সংহাৰী ৰূপ প্ৰচণ্ড সোঁত আছিল নদীত তথাপি কাষলৈ গৈ তেওঁ ভাবিলে নদীখন এতিয়া পাৰ হওঁ কেনেকৈ পাৰটো মই হ'বই লাগিব যেতিয়ালৈকে মই পত্নীক লগ নেপাওঁ তেতিয়ালৈকে মই শান্তিও নাপাওঁ এনেকৈ ভাবি থাকোঁতে তেওঁ দেখিলে এখন নাৱৰ দৰে তেওঁৰ ফালে কিবা এটা উটি উটি আহি আছে উটি অহা বস্তুটো দেখি তুলসীদাসে ভাবিলে মোৰ পত্নীয়ে মোক ইমান ভাল পায়নে মোৰ অবিহনে তেওঁৰো চাগে টোপনি নাই সেইবাবে তেওঁ মোৰ বাবে নাও পঠিয়াই দিছে কিন্তু সেয়া নাও নাছিল এটা মৰাশ উটি আহি আছিল সেইটোকে নাও বুলি ভাবি তুলসীদাসে তাৰ ওপৰত উঠি ঢৌৰে কোনোমতে নৈখন পাৰ হ'বলৈ চেষ্টা কৰিলে আৰু পাৰো হ'ল কেৱল মাত্ৰ পত্নীৰ নামেই উচ্চাৰণ কৰি গৈ থাকিল গৈ গৈ এটা সময়ত তুলসী দাস শহুৰেকৰ ঘৰ পালেগৈ গৈ দেখিলে ঘৰৰ সকলো দুৱাৰ বন্ধ ভিতৰলৈ যোৱাৰ ৰাস্তা কোনো তেওঁ দেখা নাই কোনো ৰাস্তা নেদেখি তেওঁ ঘৰৰ পিছফালে গ'ল যিটো ৰুমত ৰত্নাৱলী শুৱে সেইটো ৰুমত কম পোহৰত এগছ চাকি জ্বলি আছে চাকি গছ দেখি তুলসী দাসৰ মন প্ৰফুল্লিত হৈ পৰিল তেওঁ ভাবিলে ৰত্নাৱলীয়েও মোক লগ পাবলৈ ব্যাকুল হৈ আছে দেখোন তেওঁৰো টোপনি নাই মোকো তেওঁ পাগলৰ দৰে ভাল পায় সেইবাবে তেওঁ ইমান ৰাতিও সাৰে আছে আৰু এনেকৈ চাকি জ্বলাই থৈছে কিন্তু এটা কথা তুলসী দাসৰ মনলৈ আহিল এতিয়া পত্নীৰ কাষলৈ যাওঁ কেনেকৈ সকলো মানুহ শুই আছে সকলো দুৱাৰ বন্ধ তেনেকুৱাতে তেওঁ এডাল ওলমি থকা ৰছী দেখিলে ৰছীডাল দেখিয়েই মুখলৈ আকৌ হাঁহি আহিল তেওঁৰ পত্নীয়ে মোক ইমান ভাল পায় তেওঁৰ কাষলৈ যাবলৈ মোৰ বাবে তেওঁ ৰছী ওলমাই ৰাখিছে কিন্তু সেয়া আচলতে ৰছী নাছিল এডাল কলা সাপ আছিল ৰছী বুলি তেওঁ সাপডালতে তেওঁ যেতিয়া ধৰি উঠি গ'ল দেখিলে পত্নী ৰত্নাৱলী ৰুমত শুই আছে ৰুমলৈ সোমাই গৈ তেওঁ গভীৰ নিদ্ৰাত থকা পত্নীক জগাই দিলে ৰত্নাৱলী ৰত্নাৱলী উঠা মই আহিছোঁ ৰত্নাৱলী উঠা ৰত্নাৱলী ৰত্নাৱলীয়ে চকু মেলি দেখিছে তেওঁৰ সন্মুখত তেওঁৰ স্বামী আচৰিত হ'ল ৰত্নাৱলী ইমান ৰাতি স্বামী ৰত্নাৱলীয়ে ক'লে কি মানুহেই আপুনি এই ৰাতি আপুনি কিয় আহিল আহিছে যেতিয়া দিনত আহিব লাগিছিল সকলোৱে দেখিলেহেঁতেন কিন্তু চোৰৰ দৰে আপুনি ৰাতি কিয় আহিছে আপুনি মোক ইমান ভাল পায়নে ইমান প্ৰেম কৰেনে আপুনি মোক তুলসীদাসে তেতিয়া ক'লে ৰত্নাৱলী তুমিওতো মোক প্ৰেম কৰা তুমিওতো মোক ভাল পোৱা মই আহিম বুলি তুমি চাকি জ্বলাই ৰাখিছা নাও পঠিয়াই দিছা ওপৰৰ পৰা ৰছী দিছা তুমিওতো মোক বহুত প্ৰেম কৰা স্বামীৰ কথা শুনি ৰত্নাৱলী আকৌ আচৰিত হ'ল ৰত্নাৱলীয়ে ক'লে মই কোনো নাও পঠিওৱা নাই আৰু মই কোনো ৰছীও ওলোমাই থোৱা নাই তেতিয়া তুলসীদাসে ক'লে এইয়া চোৱা এতিয়াও ৰছী ওলমিয়ে আছে ৰত্নাৱলীয়ে দেখিলে সেয়া এডাল ক'লা সাপ সেইডালকে ৰছী বুলি ভাবি পত্নীৰ প্ৰেমত অন্ধ হৈ ভিতৰলৈ সোমাই আহিল নাও বুলি ভাবিয়েই তেওঁ মৰাশৰ এটাৰ ওপৰত উঠি নৈ পাৰ হৈ আহিল ৰত্নাৱলীয়ে তেতিয়া ক'লে সাপডালকেই ৰচী বুলি ভাবি মৃতদেহটোকে নাও বুলি ভাবি আপুনি যেনেকৈ মোক অন্ধ প্ৰেম কৰিছে তেনেকৈ যদি আপুনি ভগৱানক প্ৰেম কৰিলেহেঁতেন আপুনি মুক্তিয়েই লাভ কৰিলেহেঁতেন তেতিয়া তুলসী দাসে ক'লে মই তোমাক ইমানেই ভাল পাওঁ তোমাৰ বাহিৰে মই বেলেগ একোৱেই নেদেখোঁ তেতিয়া ৰত্নাৱলীয়ে ক'লে এইখিনি প্ৰেম যদি ভগৱানক কৰিলেহেঁতেন আপোনাৰ জীৱন সাৰ্থক হৈ পৰিলেহেঁতেন লগতে মোৰো জীৱনটো সাৰ্থক হ'লহেঁতেন যদি আপোনাৰ অলপো লাজ আছে তেন্তে এতিয়াই ইয়াৰ পৰা ওলাই যাওক আৰু ভগৱানক ভক্তি কৰক মোৰ মাজত একোৱেই নাই মোৰ এই শৰীৰ আজি আছে কালি নাই গতিকে এইখিনিক লৈ পাগল নহ'ব গতিকে ইয়াৰ পৰা ওলাই যাওক যদি অলপো লাজ আছে সন্মান আছে তেন্তে মোৰ প্ৰতি থকা প্ৰেমখিনি ভগৱানৰ সৈতে কৰক তাতেই আপোনাৰ মুক্তি হ'ব ভাবক ৰত্নাৱলী কেনেকুৱা মহিলা হ'ব যি তুলসীদাসক দিছিল ইমান মহান জ্ঞান আজিকালি কোনোবা পুৰুষে যদি নাৰীক এনেকুৱা কৰে নাৰীগৰাকীয়ে ভাগ্যৱান বুলি ভাবিব গপত ও উফন্দি উঠিব বাহ কিমান ভাল পায় মোৰ স্বামীয়ে কিন্তু তেওঁৰ স্বামীক চাওক ৰত্নাৱলীয়ে এনেকুৱা জ্ঞান দিলে তুলসী দাসৰ পৰা তুলসী দাস বুলি সকলোৱে শ্ৰদ্ধাৰে স্মৰণ কৰে পত্নীৰ জ্ঞানে গোটেই তুলসী দাসজনকেই সলাই পেলালে তেওঁ প্ৰভু শ্ৰীৰামৰ ভক্তিত ইমানেই বিলীন হৈ গ'ল তেওঁ প্ৰভু ৰামৰেই হৈ পৰিল বহুতেই কয় প্ৰতিগৰাকী সফল পুৰুষৰ আঁৰত এগৰাকী মহিলাৰ হাত থাকে এই কথাষাৰ তুলসী দাসৰ ক্ষেত্ৰত সত্য প্ৰমাণিত হ'ল পত্নীৰ পৰা পোৱা লাজৰ পিছত জ্ঞান পালে তুলসীদাসে লজ্জিত হোৱাৰ পৰিণামেই তুলসীদাসৰ সফলতা পত্নীৰ তিতা কথাখিনিয়ে তেওঁক ৰামৰ সৈতে সম্পৃক্ত কৰালে এক পৌৰাণিক কথা অনুসৰি তুলসীদাসে যেতিয়া গংগাত গা ধুই উঠি আহে আহোঁতে এক লোটা পানী লৈ আহে আৰু এজোপা গছত সেইখিনি ঢালি দিয়ে সেই গছজোপাত এটা প্ৰেতে বাস কৰিছিল তুলসীদাসৰ সেৱাত প্ৰেত সন্তুষ্ট হ'ল আৰু তুলসীদাসক ক'লে যি মন যায় এতিয়া তুমি বিচাৰিব পাৰা তেতিয়া তেওঁ প্ৰভুক লগ পাবলৈ থকা ইচ্ছা ব্যক্ত কৰিলে তেতিয়া তেওঁক প্ৰেটে হনুমানৰ আশ্ৰমলৈ যাবলৈ ক'লে তুলসীদাসে হনুমানৰ আশ্ৰমলৈ যাবলৈ ঠিক কৰিলে তাত যোৱাৰ পিছত তেওঁ তুলসীদাসক সাক্ষাৎ দিলে আৰু চিত্ৰকূট ঘাটলৈ যাবলৈ মাৰ্গদৰ্শন দিলে তাতেই প্ৰভুৰ দৰ্শন পাব বুলি আশ্বাস দিলে চিত্ৰকূট ঘাটত যেতিয়া তুলসীদাসে চন্দন পিহি আছিল তেতিয়াই প্ৰভুৱে তেওঁক দৰ্শন দিলে এয়াই এগৰাকী পত্নীৰ পৰা পোৱা লজ্জাৰ পৰিণাম যাৰ দ্বাৰা তুলসীদাসে প্ৰভুৰ দৰ্শন লাভ কৰিলে গতিকে কেতিয়াও পত্নীৰ প্ৰতি মোহ নাৰাখিব যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ